কি ওলাইছে মধুৰি এটা ভাঙিব মই ইমান নমস্কাৰ স্বাগতম জনাইছোঁ সকলোকে আমাৰ চেনেলৰ মাজলৈ আৰু মোৰ নাম শ্ৰী ঋতুপন শইকীয়া আপোনালোকে চাই আছে আমাৰ সকলোৰে প্ৰিয় চেনেল ঋতু টক্স পাহাৰ ভাল পোৱা মানুহ আজি আমি পাহাৰলৈ যাম হয় নাই এইফালেদি যাম ইয়াত যাওঁতে আমি যি হৈ যায় যি দেখোঁ চব আপোনালোকক দেখাবলৈ চেষ্টা কৰি যাম আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব তেতিয়াহ'লে আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি আমাৰ লগত এজন আমাৰ মুমখা ৰাতুল শইকীয়া নৱ আৰু আইখাম আৰু আজি আইখামৰ প্লেনিঙৰ কাৰণে আজি আমি ইয়াত উপস্থিত হৈছোহি আৰু আইখামে কিবা কবি ক'বলৈ একো নাই পাহাৰ উঠিম সিমানতে ব'ল ঠিক আছে ভাই অলপ অকণমান জাষ্ট উঠিছোঁহে ভাগৰে ফেপনিত ধৰিলে আৰু যিসকলে পাহাৰ ভাল পায় আহিব পাৰে দেই তিতাবৰত আছে অসম নাগালেণ্ড সীমান্ত নৈটো কি নামটো অলচৰি বস্তিটোৰ নাম অলচৰি হয় ডিষ্ট্ৰিক্ট উখা ডিষ্ট্ৰিক্ট প্ৰথম চেক পোষ্ট পাইছোঁহি ইয়াত অলপ দেৰি ৰেষ্ট ল'ব লাগিব এতিয়া 5 মিনিট 10 মিনিট যিমান পাৰোঁ তাৰপিছত এইটো বাটে যাম আকৌ ওপৰলৈ গৈ থাকোঁ ব'লা আগলৈ চলো এতিয়া যাম এইটো চাইডে মোৰ দুখৰ কথা আপোনালোকক কি ক'ম আৰু মনিটাইজেশ্যনৰ যে ৰিউজ কণ্টেণ্ট আহি গৈছিলে ভিডিঅ' তাতে ডিলিট কৰি দিলোঁ ডিলিট কৰা ভিডিঅ'ৰ পিছত আপোনাৰ ৱাচ টাইমটো একেবাৰে কমি গ'ল 70 ঘণ্টা ৱাচ টাইম কমি গ'ল আৰু ভিডিঅ' দিব পৰা নাই পথাৰ গৈ আছোঁ কাৰণে
এটা ভিডিঅ' দিম আৰু লাহেকৈ সকলোৱে ছাপোৰ্টটো কৰি যাব ভালকৈ শিকি আছোঁ লাহে লাহে আৰু কিবা ভুল হ'লে মানে আপোনালোকে কমেণ্ট এটা কৰি দিব এইটো বোলে তোৰ ভুল হৈছে তোৰ শুধৰাব লাগে লাহে লাহে আগবাঢ়ি যাম তেনেকৈ তেতিয়া পানী বেয়া লাগিছে এনে ক'ত পাম এতিয়া পানী খাইছা পানী লাগে পানী লাগে পানী পানী নাযায় পানী বিচাৰি ক'ত পাব না তো পৰি দে পানী পেলাইছে বহুত পানী পেলাইছে কঁঠাল এই নাই খালে বেয়া হ'ব নেকি সেইকেইটা তাৰ পালেগৈ ভিডিঅ' বনাই যাওঁতে মই থাকিয়ে গৈছোঁ চল ভাগ ভাগ আমি ভাগ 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 দিকে বস ভাগ ভাগ দিকে বস দিকে ভাগ পাই গ'লো 5 মিনিট ৰেষ্ট বাপৰে ইয়াহো এইখন হতে গৈছে মাউণ্টেন কি বগাইছে তাকে চিন্তিবা গৈছে তই সেইফালে লৈ আনিলি আকৌ তোৰ কাৰণে ভুলৰ কাৰণে এইটো কালপ্ৰিত মই কৈছিলো আছে বুলি কঁকাল বিষ এই হাত ট্ৰান্সফৰ্মাৰটো বাজি আৰু এটা কাম কৰা আৰু একবাৰ নামি উঠি বিটা নাই মোৰলৈকে বান্ধি 10 মিনিট ৰেষ্ট ল'ম বস্তি পাই গ'লে এয়া মানুহৰ ঘৰ ফাইনেলি আহি পাই গ'লোহি অলপ দেৰি ৰেষ্ট লৈ লওঁ ইয়াতে এইটো কি বুলি ইয়াত আহি কিবা ভাল লাগিছে মনটো কিবা ভাল লাগিছে কিয়
হা অ' স্কুল যাবি এতিয়া নাযায় এদিন নাই ন অহা সাৰ্থক লাগিছে আৰু ন ইমান দূৰ কষ্ট কৰে কেই কিলোমিটাৰ হ'ব 4 কিলোমিটাৰমান হ'ব আৰু ভণ্টি বজাৰটো গৈ পানী দিব পানী সুধি ল'বি ক'ত ৰা পানী অকণ খাম শান্তি সেইটো ওপৰতে হৈ দিব কি মজা লাগিছে ন মজা লাগিছে সকলো আহিব পাৰে চাবলৈ সেইটোৱে আৰু ইমান দূৰ আহি পানী পেলাইছে অলপ পানী খাবলৈ লৈছোঁ ইয়াত দাদাজনে দিব ফটো মাৰি পানী খাব থেংক ইউ দেই সিহঁতে খাব পাৰিনে খাব পাৰিনে ঠাণ্ডা পৰিৱেশ একদম ঠাণ্ডা ভালেই অকণমান গৈছা আমাৰ ভাল লাগিছে ক আইখান কেনেকুৱা লাগিলে ভালে লাগিছে বহুত ধুনীয়া ভাইটি ভাল হেল্ল' হেল্ল' ভাল খবৰ ভাল কিমান ভাল বহুত ভাল এৰ কি হেৰি টছৰি নহয় টছৰি তোৰ গাঁৱৰ নাম টছৰিয়ে নেকি লং আছে অঁ কোনফাল আছে এইটো চালে নেকি এইফালে নে এইফালে এইফালে ধুনীয়া ন গাঁওখন তোৰ লগত যাম নেকি এতিয়া চাহ খাবলৈ এইটো মানে মাইক যে ইউটিউব চাওঁ নাই ইউটিউব চাওঁ অঁ ইউটিউবতে ওলায় ভিডিঅ'টো ইমানলৈকে আছিলে আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ অসম নাগালেণ্ড সীমান্তত নাগালেণ্ডৰ যি পৰিৱেশ সেইটো আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু আগলৈও এনেদৰে আপোনালোকে ছাপোৰ্ট কৰি যাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি দিব মোক যদি আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই কৰি ল'ব পাৰে ইনষ্টাগ্ৰামৰ লিংকটো মই দি দিম আৰু ইমানতে সামৰিছোঁ ধন্যবাদ আপোনালোক থাকিয়ে গৈছে দেখোন আহক